এফালে বিহুৰ আনন্দ, আনফালে বিলাপ, এফালে বিহুৰ হাঁহি ফূৰ্তি, আনফালে চকুলো। বিহুৰ এই সময়তে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক উদ্দেশ্যি এগৰাকী কণমানিয়ে প্ৰশ্ন কৰিছে, উচ্চেদিত কণমানিজনীয়ে প্ৰশ্ন কৰিছে, মামা মোৰ ঘৰটো কিয় ভাঙি দিলা? এই মুহূৰ্তত সেই খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। মোৰ পৰীক্ষা চলি আছিল মামা, কিয় ঘৰটো ভাঙি দিলে? এইদৰে প্ৰশ্ন কৰিছে শিলশাকত উচ্চেদিত এটি কণমানিয়ে। কণমানিটিয়ে আৱেগিক প্ৰশ্ন কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ, কৈছে যে মামা মোৰ পৰীক্ষা চলি আছিল, এতিয়া মই মোৰ কিতাপবোৰ বিচাৰি পোৱা নাই, মোৰ ঘৰ ভাঙি দিলা, মই এতিয়া ক'ত থাকিম? এইদৰে প্ৰশ্ন কৰিছে, ঘৰ ভাঙি দিয়াৰ বাবে মামা মোৰ কিতাপবোৰ হেৰাই গ'ল, আপত্তি কৰিছে, দুখ কৰিছে কণমানিজনীয়ে, প্ৰশ্ন কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আৰু সম্বোধন কৰিছে মামা ঘৰ ভাঙি দিয়াৰ বাবে মামা মোৰ কিতাপবোৰ হেৰাই গ'ল, এইদৰে দুখ কৰিছে কণমানিটিয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ইটোৰ পাছত সিটো প্ৰশ্ন কৰিছে, মই মামা এতিয়া পৰীক্ষা দিব পৰা নাই, কাৰণ উচ্ছেদৰ সময়ত মোৰ কিতাপবোৰ হেৰাই গ'ল, মই এতিয়া কি কৰিম, ক'ত থাকিম মামা? এইদৰে প্ৰশ্ন কৰিছে কণমানিটিয়ে ছাত্ৰীগৰাকীয়ে। কণমানিটিয়ে প্ৰশ্নৰ উত্তৰ বিচাৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰা। দুদিনীয়াকৈ অনশন কাৰ্যসূচী আছিল শিলশাকৰ পাৰৰ যি উচ্ছেদ চলিছিল, সেই উচ্ছেদ প্ৰতিৰোধী ৰাইজে প্ৰতিবাদ কৰিছিল, অনশন কৰিছিল দুদিনীয়াকৈ। 13 আৰু 14 এপ্ৰিলত তেওঁলোকৰ অনশন কাৰ্যসূচী আছিল। তেওঁলোকৰ দাবী হ'ল যে তেওঁলোকক ক্ষতিপূৰণ দিব লাগে, উচ্ছেদ বন্ধ কৰিব লাগে, সংস্থাপন দিব লাগে। এই দাবীৰে দুদিনীয়া অনশনত অংশগ্ৰহণ কৰিছিল তেওঁলোকে, আৰু এতিয়া সেই শোকাকুল পৰিৱেশে বিৰাজ কৰিছে শিলশাকৰ উচ্ছেদিতৰ মাজত। কণমানিটিয়ে অনুৰোধ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক, মামা আপোনাক প্লিজ কৈছোঁ, ঘৰটো বনাই দিয়ক, এইদৰে কাটৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। এয়া অনশনৰ দৃশ্য। এইদৰে অনশন কৰাৰ পাছত সেই কণমানিটিৰ এটি ভিডিঅ' এতিয়া ছ'চিয়েল মিডিয়াত ব্যাপক চৰ্চা লাভ কৰিছে, যি সময়ত বিহুৰ আনন্দ উল্লাহত মতলীয়া হৈছে ৰাজ্যবাসী, যি সময়ত সৰু সজাইত বিহুৱে বিশ্ব অভিলেখ ৰচনা কৰিছে, সেই সময়তে এই দৃশ্য এতিয়া বুকুত আঁচোৰ পেলাইছে বহুজনৰ। মামাই আমাৰ ঘৰ ভাঙি দিলে, মোৰ কিতাপো হেৰাই গ'ল, এতিয়া মই পৰীক্ষা দিব পৰা নাই, আৰু মামাই এতিয়া আমাক থাকিবৰ কাৰণে ঠাই দিব লাগিব, ঘৰ দিব লাগিব, আমি মই এতিয়া মই মাৰ লগত এতিয়া ইয়াতে থাকিব লগা আছিল, মই বিহুত নাচিব আছিল, মই নাচিব পৰা নাই, আমাৰ বিহু পালন কৰিব বহুত মন আছিল পৰা নাই, মোৰ সপোন আছে মই ডাঙৰ হৈ কেনে ডক্টৰ হওঁ, মামাই আমাৰ সপোনবোৰ ভাঙি দিল, এতিয়া মামাই আমাক ঠাই দিব লাগে, মামা মই আপোনাক অনুৰোধ কৰি প্লিজ কৈছোঁ আমাক এতিয়া ঘৰটো দিয়ক, মোৰ পৰীক্ষা চলি আছিল মামাই আমাৰ মাজত পৰীক্ষাৰ মাজত মামাৰ ঘৰটো ভাঙি দিলে, মোৰ কিতাপো হেৰাই গৈছে, এতিয়া পৰীক্ষাও দিব পৰা নাই, এতিয়া মামা আমাক থাকিবৰ কাৰণে জাগা দিব লাগিব, ঘৰ দিয়ক, এতিয়া মই ৰাতিপুৱাৰ পৰা ইয়াতে মাৰ লগত আহি কিনে ইয়াতে আছোঁ, সেইকাৰণে মই মামাক অনুৰোধ কৰি কৈছোঁ প্লিজ মামা আমাক ঘৰটো দিয়ক, মোৰ সপোন আছে মই ডাঙৰ হ'ব হ'ম, মোৰ সপোনটো আপুনি কৰিব নিদিব নেকি, আমাৰ স্কুলত যাব মন আছে, মোৰ পৰীক্ষা চলি